ইতিমধ্যে রাজ্য শ্রী অনাগত যে শ্রী শ্রীকৃষ্ণৰ ৰাসলীলাৰ বাবে ইতিমধ্যে ৰাজ্যবাসী সাজু হৈছে আৰু ৰাজ্যৰ বিশেষকৈ উজনি অসমত বিশেষ তৎপৰতা দেখা গৈছে। যিহেতু শ্ৰীকৃষ্ণৰ এই শাৰদীয় যে ৰাস উৎসৱ বুলি ক'লেই উজনিৰ এক বিশেষ সক্ৰিয়তা আছে, বিশেষকৈ মাজুলীৰ ৰাসৰ এক সক্ৰিয়তা আছে। তাৰ সমান্তৰালভাৱে সমগ্ৰ উজনিত ইতিমধ্যে প্ৰতিখন ৰাস মঞ্চ ইতিমধ্যে সাজু হৈছে আৰু তাৰ সমান্তৰালভাৱে ৰাসৰ ব্যৱহাৰ্য যিসমূহ আচলতে মুখাশিল্প, সেই মুখাশিল্পক আচলতে নিৰ্মাণ কৰাটো কিন্তু এই মুহূৰ্তত যিসকল পৰ্দাৰ আঁৰৰ শিল্পী আচলতে শিল্পীসকল আজি তাৰিখত শেষ প্ৰক্ৰিয়াত ব্যস্ত হৈছে। আৰু এই মুহূৰ্তত আমি তেনে এখন ছবিৰ আচলতে সাক্ষী কৰাব বিচাৰিছোঁ ND24 প্ৰতিগৰাকী দৰ্শকক। আৰু এই দৃশ্য আমি দেখাইছোঁ টিয়কৰ পৰা। টিয়কৰ দুয়ো ভাতৃ আচলতে সকলোৰে পৰিচিত দুটি নাম, দুই ভাতৃ লব আৰু কুশ উজনিত বিশেষভাৱে প্ৰতিখন মঞ্চত প্ৰায়বিলাক মঞ্চতে আচলতে এখেতসকলৰ এই দুই ভাতৃৰ যি শিল্পশৈলী আচলতে এক সুন্দৰ নিদৰ্শন দেখুৱায় প্ৰতি বছৰে। আৰু এই বছৰ তেখেতসকল সাজু হৈছে আৰু ইতিমধ্যে আমাৰ কেমেৰা ফ্ৰেমত দেখিছে বিভিন্ন ধৰণৰ আচলতে মুখাশিল্প তেখেতসকলে সাজু কৰি তুলিছে। কিছু কথা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ প্ৰতিটো বছৰে আপোনালোকৰ যি এই শিল্পকলা ইতিমধ্যে অসমবাসীয়ে দেখি আছে, এইবাৰ কেনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰস্তুতি, কিমান ভাগ ৰাসৰ লগত ইতিমধ্যে আপোনালোক চুক্তিবদ্ধ হৈছে? হয়, 15-16খন এইবাৰ ৰাসৰ লগত আমাৰ চুক্তি হৈছে। আমাৰ সকলো কাম হৈছে, খালি চকু আৰু লাষ্টৰ পৰখখিনি দিবলৈ আছে। আমাৰ 15-20জনৰ ল'ৰাই আমাৰ লগত কাম কৰি আছে সকলোৱে। আমাৰ এইবাৰ ৰাস বেছি হোৱাৰ কাৰণে আমাৰ কষ্ট হৈছে। একেদিনাই 3খন হৈছে আমাৰ, মৰিজাজিত হৈছে আৰু আপোনাৰ সোণামুখত হৈছে আৰু এখন ধৰি লওক বগী দলত হৈছে। আমাৰ ইতিমধ্যে সকলো কাম প্ৰস্তুতি হৈ গৈছে আমাৰ। একেটা দিনতে আপোনালোকে 3খন মঞ্চত আপোনালোকে আপোনালোকৰ শিল্প কলা আপোনালোকে দেখুৱাব, কিমান মানুহ আপোনালোকৰ লগত নিয়োগ কৰে? হয়, আমাৰ 20-25জন মানুহ লাগে, যথেষ্ট মানুহ লাগে ষ্টেজৰ প্ৰগ্ৰেমৰ কাৰণে। আমাৰ ষ্টেজটো ধৰি লওক ডাবল ষ্টেজ হয়, সেইটো কাৰণে যথেষ্ট মানুহ দৰকাৰ হয়। তথাপিতো আমাৰ বেছিয়ে মানুহ লাগে, আমি চলোৱা হৈছে নিশ্চিতভাৱে। আচলতে এই মুহূৰ্তত আমি দেখুৱাম যে এনেধৰণে যিসমূহ আচলতে কৃষ্ণ ৰাসলীলাৰ প্ৰতিটো অংগ আচলতে শিল্পকলা ইতিমধ্যে এই দুই আচলতে ভাতৃৰ যি হাতৰ পৰশত আচলতে এনেধৰণে প্ৰাণ পাই উঠিছে। আৰু এই দৃশ্য আমি দেখুৱাইছোঁ কেৱল ইয়াত টিয়কৰে নহয়, আচলতে আজি তাৰিখত ৰাজ্যখনৰ প্ৰতিটো প্ৰান্তৰ আচলতে যিসমূহ ৰাসমঞ্চত এই মুহূৰ্তত আচলতে সাজু হৈ উঠিছে। আৰু এগৰাকী শিল্পী আছে, তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰস্তুতি, কেনেকুৱা কি দেখিব এইবাৰ লৱকুশৰ যি আপোনালোকৰ এই প্ৰতিভা বা যি কলাত আচলতে অসমৰ দৰ্শকে এইবাৰ ৰাসৰ মঞ্চত কি বিশেষ আপোনালোকৰ পৰা দেখাব? আমাৰ পৰা হয়তো আমি এইবাৰ ৰাস, মই এইবাৰ প্ৰথম যাম হয়তো, আগতো কৈছোঁ এইবাৰ আমাৰ সোমবাৰ পৰা আছে ৰাস। সোমবাৰ আমাৰ 7খন নে 16খন আছে ৰাস, 16খন দেই, 16খন সোমবাৰে আমাৰ এইখিনি সকলো বস্তু নিয়া হ'ব। আৰু এটা ছেট আমাৰ সামগ্ৰীসমূহ বনোৱা হৈছে আজিৰ পৰা, মানে আজি 3-4দিনমান হ'ল বনাই থকা হৈছে। আমি দিন ৰাতিপুৱা আজি কষ্ট কৰি ৰাসলৈ আমি এই নতুন বস্তুখিনি বনোৱা হৈছে। কি বনাইছে আপোনালোকে, কি কি বিশেষ আপোনালোকৰ পৰা কি দেখিব এইবাৰ ৰাইজে দেখিব? মানে এবাৰ আমাৰ নতুন বস্তু আমাৰ এই গৰুটো বনোৱা হৈছে, বগলী বনোৱা হৈছে, এই সাপ মানে বাসুকি, পাঁচমুখীয়া বাসুকি বনোৱা হৈছে আৰু সকলো বহুতো বস্তু বনোৱা হৈছে নিশ্চিতভাৱে। আচলতে আৰু মাত্ৰ মাজত 4টা দিনৰ পাছতে ইতিমধ্যে ৰাজ্য উখল মাখল হ'ব। মাজুলীকে কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যৰ, বিশেষকৈ মই বাৰে বাৰে কৈ আছোঁ উজনি অসম, উজনি অসম বুলিলে আচলতে ৰাসলীলাৰ এখন এখন বিশেষ স্থান আছে উজনি অসমত। উজনি অসমৰ প্ৰতিখন মঞ্চত কিন্তু এই যি ৰাসৰ যি সৌন্দৰ্য বা শ্ৰীকৃষ্ণৰ যি শিশুলীলাৰ যিসমূহ আচলতে দুষ্টামী, সেই দুষ্টামী আচলতে সকলোকে কিন্তু আকৰ্ষিত কৰিব। আৰু এনেধৰণেই ৰাজ্যৰ প্ৰতিটো প্ৰান্তত আচলতে প্ৰতিজন শিল্পী এই মুহূৰ্তত সাজু হোৱা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।